আমি এই বিশ্বস্ত সূত্ৰ আৰু খবৰৰ আধাৰত আজি ৰাতিপুৱা টংলা ষ্টেচনত 37 কেজি গাঞ্জা 3টা পেকেটত জব্দ কৰা হয় আৰু যিকেইজন মানুহৰ পৰা জব্দ কৰা হৈছিল পেডলাৰ্ছ, 3জন বুদ্ধিৰাম দৈমাৰী, তেওঁৰ ঘৰ ওদালগুৰিতেই গেলাগাঁও, আৰু নমিতা বৰ্মন, তেখেতৰ ঘৰ ওদালগুৰিত, আৰু এগৰাকী ৰাজকুমাৰী দেৱী ৰঙিয়াত ঘৰ। এই 3জনকে আটক কৰোঁ আৰু যাৱতীয় যিখিনি পেপাৰ ৱৰ্কছ আছে সেইখিনি কৰি থকা হৈছে। সেইখিনি আমাৰ এতিয়া তদন্ত চলি আছে। আমি বুদ্ধিৰামক আমি ৰিমাণ্ডটো বিচাৰিম আৰু পৰৱৰ্তী ক'ত কেনেকৈ ক'ৰ পৰা আনিলে, বেকৱাৰ্ড আৰু ফৰৱাৰ্ড লিংক কি আছে, সেই সকলোবোৰ সামৰি আমাৰ তদন্ত আগবঢ়োৱা হ'ব আৰু তদন্তত যি ওলায় সেইখিনি পৰৱৰ্তী সময়তহে আমি ক'বলৈ সক্ষম হ'ম। তেওঁলোক বেগত লৈ আনিছিল, বেকপেক, সেইখিনি আমাৰ সূত্ৰৰ পৰা আমাৰ খবৰ আছিল, গতিকে তেওঁলোকক আমি টংলা ৰেলৱে ষ্টেচনতে আটক কৰি যেতিয়া আমি চাৰ্চ কৰোঁ তেওঁলোকৰ পৰা আমি সেইখিনি বস্তু পাওঁ, 37 কেজি গাঞ্জা 3টা পেকেটত। সম্পূৰ্ণ সম্ভাৱনা আছে আমাৰ তদন্তত ওলাই পৰিব বুলি মই আশা ৰাখিছোঁ।